নমস্কার সকলোকে, মই প্রাচুর্য আর সকলোকে জেনভি এক্সামস বাই প্রাচুর্য ইউটিউব চ্যানেল বহুত বহুত স্বাগতম জানাইছো। তো আজি ভিডিওটোত মই এটা প্রশ্নের উত্তর দিম সকলোকে। তো বহুতে মোক সুধিছে যে স্যার আমার পরীক্ষাটো অসমীয়া মিডিয়ামত নহয় নেকি, আমার অসমীয়া নাহিব নেকি বস্তুখিনি, নে কেনেকুৱা কি হব? মানে এটা কথা হল, মই লাস্ট ভিডিওটাত বা মই গ্রুপতো মানে ও এম আর শিটখন মই দিয়েছিলো সকলোকে, যে তোমালোকৰ পরীক্ষাত কি হয় ও এম আর শিটত তোমালোকে লিখিব লাগিব। তোমালোকে স্কুলের পরীক্ষার যেনেকে তোমালোকে লিখা নম্বর সমূহ যেনেকে লিখা সেই তেনেকে লিখিলে নহব, তোমালোকে ইয়াত অপশন থাকিব 1, 2, 3, 4 ও এম আর শিটত তোমালোকে 1, 2, 3, 4 ভরাব লাগিব। তো এতিয়া কথাটো হল যে ও এম আর শিটখন ইয়াতে সকলোৱে লিখিছে, মই ইয়াত দেখুৱাই দিছো বা মই এতিয়া ইয়াতো মই স্ক্রিনতো দেখুৱাই দিছো। তো ও এম আর শিটখন কি হয়, হিন্দিত থাকে। ও এম আর শিটখন হিন্দি আর ইংলিশ দুটা ভাষাত থাকে। সেই দুটা ভাষা দেখি পেলাই সকলো স্টুডেন্টে লগতে অভিভাৱক সকলে অলপমান সংঘাত পৰি গৈছে যে আমাৰ অসমীয়া মিডিয়ামত নহব নেকি। আমাৰ উত্তৰ বহীখন যেতিয়া হিন্দি ইংলিশত দেখা যায়, আমি এখন মানে উত্তৰ বহী হয় যিখন ও এম আর শিটখন হয় সেইখন উত্তৰ বহী হয় দেই। তো ইয়াতে উত্তৰসমূহ কৰিব লাগিব আপোনালোকৰ ল'ৰা ছোৱালী বা তোমালোক ষ্টুডেণ্টে ইয়াতে কৰিব লাগিব, ঠিক আছে? তো কথাটো হয় যে নবোদয় বিদ্যালয়খন গোটেই সৰ্বভাৰতত আছে, এখন চেণ্ট্ৰেল স্কুল আমাৰ ভাৰত চৰকাৰে চলায়। তো এতিয়া কি হয়, হিন্দী ইংলিছটো ইয়াত থাকে, মানে ও এম আৰ শ্বিটখন যিখন উত্তৰ বহী হয় সেইখনৰ আনচাৰ শ্বিট বা ইংলিছৰ আনচাৰ শ্বিট বা যি হওক, তো সেইখন তোমাক ইংলিছ আৰু হিন্দীত থাকিব, গম পাইছা? তো তোমালোকে এখন ইংলিছ আৰু হিন্দীতে তোমালোকে বস্তুখিনি থাকিব আৰু তোমালোকে তাতে তোমালোকে পূৰাব লাগিব। তোমালোকে অসমীয়া মিডিয়ামে হওক বা ইংলিছ মিডিয়ামে হওক বা বেংগলী বড়ো যি মিডিয়ামে তোমালোকে নোহোৱা, তোমালোকে তাত এই ও এম আর শ্বিটখনতে পূৰাব লাগিব। মই স্ক্ৰীণত তোমালোকে দেখিছা দুখন পেজ দেখিছা, এখন এফালে তোমালোকে দেখিছা, এখন তোমালোকৰ প্ৰথম পেজ, দ্বিতীয় পেজ এখন। এই দ্বিতীয় পেজ যিখন এতিয়া তোমালোকে দেখিছা সেই পেজখন বহুতে গুৰুত্বপূৰ্ণ পেজ হয়। এই পেজখনতে তোমালোকে আনচাৰসমূহ লিখিব লাগিব দ্বিতীয় পেজখনতে। এই পেজখনতে তোমালোকৰ আনচাৰসমূহ চেক কৰা যাব মেইনকৈ। আৰু প্ৰথম পেজখনত তোমালোকে দেখিছা এতিয়া বৰ্তমান প্ৰথম পেজখনত তোমালোকৰ নাম আছে, তাৰপিছত তোমালোকৰ দেউতাৰ নাম আছে, তোমালোকৰ ৰোল নাম্বাৰ আছে, এই বস্তুখিনি প্ৰথম পেজখনত আছে। তো সেইটোৱে ক'লোঁ মোৰ ফালৰ পৰা, তোমালোকে দেখি ভয় খাই নাযাবা সৰু সৰু বস্তুবিলাকত। এই উত্তৰ বহীখন তোমালোকৰ ইংলিছ বা হিন্দী মিডিয়ামতে থাকিব, খালি আন প্ৰশ্নসমূহ তোমালোকৰ অসমীয়া মিডিয়ামত থাকিব, ঠিক আছে? আৰু তোমালোকে অসমীয়া মিডিয়ামত পৰীক্ষা দিব পাৰিবা বা ইংলিছ মিডিয়ামত, ইংলিছত যেনেকৈ তোমালোকে সুবিধা তাতে দিব পাৰিবা যিটো মিডিয়ামত তোমালোকৰ হয়। আৰু এতিয়া অসমীয়া মিডিয়ামৰ কাৰণে তোমালোকৰ এইখন কিতাপ হয় GBD কিতাপখন এখন। তো এইখন আপোনালোকৰ মাৰ্কেটত প্ৰাইচখন 310 টকা হয় এইখন কিতাপৰ, দোকানৰ পৰা যদি লয়। আৰু আমি মানে এটা পেকেজ বনাইছোঁ, তো ইয়াতে মানে আপোনালোকক ল'ৰা ছোৱালীৰ কাৰণে ও এম আৰ শ্বিট আপোনালোকে দেখিছে এনেকুৱা কাগজত আমি দিম। তো এই এনেকুৱা কাগজত আপোনালোকে 30খন ও এম আৰ শ্বিট দিয়া যাব। তো কথাটো হয় যে ও এম আৰ শ্বিটটো প্ৰেক্টিচ নকৰিলে বহুত সমস্যা হয়, মানে ল'ৰা ছোৱালী আগতে এই বস্তুবিলাকতো দেখা নাই, এই বস্তুবিলাক কৰা নাই, এতিয়াৰ পৰা যদি প্ৰেক্টিচ নকৰে পৰীক্ষা আগত, যেনিবা জানুৱাৰীৰ পৰা প্ৰেক্টিচ কৰা মই কওঁ সাধাৰণতে ল'ৰা ছোৱালী ডিচেম্বৰ জানুৱাৰীৰ পৰা। তো মই ইউটিউবতো বহুতখিনি ও এম আৰ শ্বিটৰ ভিডিঅ' বনাম, লগতে আমাৰ অনলাইন ক্লাছতো প্ৰেক্টিচ কৰোৱা হয় এইখিনি বস্তু। তো সেইখিনিয়ে যদি প্ৰেক্টিচ নকৰে বহুত খেলিমেলি হয়। তো এই ও এম আৰ শ্বিটখন 30খন আমি ও এম আৰ শ্বিট আপোনালোকৰ ঘৰলৈকে পঠিয়াম, লগত কিতাপখন থাকিব। এইখন কিতাপ যদি কিনা নাই তেতিয়াহ'লে আমাৰ পৰা কিনিলে আৰু ও এম আৰ শ্বিট আৰু কিতাপ দুখন একেলগে থাকিব, 30খন ও এম আৰ শ্বিট আৰু লগত কিতাপখন। তো দুটাৰে প্ৰাইচ যিটো আমাৰ দাম হ'ব 500 টকা হ'ব, কিতাপখনৰ 310 টকা হয় আৰু বাকী ও এম আৰ শ্বিটখনৰ আমাৰ পইচাটো লোৱা যাব। আৰু কিতাপ আৰু কিতাপ আৰু ও এম আৰ শ্বিট দুটা বস্তু আপোনালোকৰ ঘৰত ডাকঘৰৰ ফালৰ পৰা দিয়া যাব। তো 500ৰে আপোনালোকে ঘৰতে বহি ও এম আৰ শ্বিট লগতে 30খন ও এম আৰ শ্বিট দে লগতে এই কিতাপখনো পোৱা যাব তো ঘৰলৈকে একদম, ঠিক আছে? তো আপোনালোকে যদি ল'ব বিচাৰে ও এম আৰ শ্বিট আৰু কিতাপ, মোৰ লগত যোগাযোগ কৰিব পাৰে, মোৰ নাম্বাৰটো ইয়াতে আছে, হোৱাটছএপত মেছেজ এটা দি দিবও পাৰে যদি মই ফোন উঠাব নোৱাৰোঁ। আৰু দ্বিতীয়তে আপোনালোকৰ এড্ৰেছটো গোটেইসমূহ মোক দিব লাগিব সেইখিনি। আৰু যিসকল ষ্টুডেণ্টে আপোনালোকে কিতাপখন কিনিছে, খালি অকল ও এম আৰ শ্বিটখন লাগে আপোনালোকক, যেনিবা আপোনালোকক যেনিবা অকল ও এম আৰ শ্বিটখন লাগে, এই ও এম আৰ শ্বিটখন, তেতিয়া আপোনালোকক 250 হ'ব, 250 টকা আপোনালোকক ঘৰত ও এম আৰ শ্বিট 30খন ও এম আৰ শ্বিট আপোনালোকৰ ঘৰ পাই যাবগৈ। তো আমি এইখিনি বস্তু আপোনালোকক দিয়া যাব।
ধৰ সেইটোৱে ছিষ্টেম আছিলে অ' এম আৰ চিটৰ বিষয়ে মই আৰু ভিডিঅ' বনাম বহুত এক গুৰুত্বপূৰ্ণ বস্তু হয় অ' এম আৰ চিটখন যদি প্ৰেক্টিচ নকৰে আপোনালোকৰ ল'ৰা ছোৱালীয়ে বা তোমালোক ষ্টুডেণ্টে যদি প্ৰেক্টিচ নকৰা বহুতে তোমালোকৰ পৰীক্ষাত বহুত খেলিমেলি লাগিব তো সেইকাৰণে প্ৰেক্টিচ কৰাটো বহুতে গুৰুত্বপূৰ্ণ হয় এটা গুৰুত্বপূৰ্ণ কথা কৈছোঁ বৰ্তমান মই আজি ভিডিঅ'টো বনাইছোঁ 17 অক্টোবৰ তো বৰ্তমান সময়লৈকে ক্লাছ ছিক্সৰ ফৰ্ম ফিলআপৰ ডেট অহা নাই তো ডেটটো আহিলে মই লগালগ ইউটিউবত আপোনালোকে সকলোকে জনাই দিম কেনেকৈ কেনেকৈ ফৰ্ম ফিলআপ কৰিব কি কি ডকুমেণ্টছ লাগে গোটেইখিনি বস্তু জনাই দিম এই মাহৰ ভিতৰতে আশা কৰিছোঁ আহিব লাগে বুলি মই দেখা যাব আহিলে মই সকলোকে জনাই দিম আৰু দ্বিতীয়তে আমাৰ যিটো অনলাইন ক্লাছ ক্লাছ ছিক্সৰ নবোদয় বাছনি পৰীক্ষাৰ বাবে সেই ক্লাছটো আমি নৱেম্বৰ 1 তাৰিখৰ পৰা আৰম্ভ কৰিব গৈ আছোঁ তো যিসকল ষ্টুডেণ্ট তোমালোক আছা ল'ম বুলি ভাবিছা বা অভিভাৱক যিসকলে চাই আছে আপোনালোকে ষ্টুডেণ্টক দিম বুলি ভাবিছে তো মোৰ লগত যোগাযোগ কৰিব পাৰে তো ক্লাছটো আমাৰ 6 মাহ হ'ব নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল তো তেনেকুৱাকৈ 6 মাহ হ'ব আৰু ক্লাছটো মাহেকৈ 12 দিনকৈ হ'ব আৰু ক্লাছটো আমি আবেলি 6:30 বা 7 সেইটো সময়ৰ পৰা আমি ক্লাছটো কৰা যাব আৰু যদি আপোনালোকে ভাবে যে কেনেকুৱাকৈ কি হ'ব আমি এটা মই কিছুমান ভিডিঅ' আছে মোৰ ইউটিউবতো আমি লাইভ ক্লাছ কেনেকৈ কৰোঁ আৰু দ্বিতীয়তে আমি গুগল মিটৰ ক্লাছটো কৰিম লাইভ দেখি থাকিব আপোনালোকে আমাৰ ইয়াৰ পৰা মই যিটো পঢ়াই থাকিম আপোনালোকে সেইটো দেখি থাকিব আপোনালোকৰ ল'ৰা ছোৱালীৰ লগত বহি পেলাই আপোনালোকে ক্লাছটো আপোনালোকেও ক্লাছটো চাই থাকিব পাৰিব আমি কি কি পঢ়াইছোঁ কেনেকুৱা কেনেকুৱা বস্তুবিলাক পঢ়াইছোঁ যাতে পিছতকৈ ল'ৰা ছোৱালীয়ে আপোনালোকে ক'ব পাৰিব যে আজি এইখিনিখিনি পঢ়ালে তোমালোকে এইখিনিখিনি পঢ়া বা আপোনালোকে পিছতকৈও এবাৰ দুবাৰ দেখা দিব পাৰিব তাহাঁতক আৰু কেতিয়াবা যদি ক্লাছটো মিছ হৈ যায় তাহাঁতৰ যেনিবা ক্লাছ কৰিব নোৱাৰিলে গা বেয়া হ'ল পৰীক্ষা আছে স্কুলৰ তেতিয়াহ'লে আমি ক্লাছটো ৰেকৰ্ডিং হৈ থাকিব সেই ৰেকৰ্ডিংখিনি আপোনালোকক দিয়া যাব আৰু সেই ৰেকৰ্ডিং ফালৰ পৰা আপোনালোকে ৰেকৰ্ডিং চাই পেলাই পঢ়িব পাৰিব সেইটো ছিষ্টেমত গোটেইটো আছে আমি মানসিক দক্ষতা অংক অসমীয়া বা ইংলিছ যিটো মিডিয়ামে হয় গোটেইখিনি বস্তু আমি দেখুৱাই দিব চেষ্টা কৰিম আমাৰ ফালৰ পৰা লগতে অ' এম আৰ চিটখন কৰিব শিকাই দিম গোটেইখন প্ৰেক্টিচ কৰাই দিম অ' এম আৰ চিটখন আৰু দ্বিতীয়তে কুৱেশ্যন পেপাৰ যিবোৰ প্ৰশ্ন কাকত থাকে 2020, 2022, 2021 সেই প্ৰশ্ন কাকতসমূহ আমি প্ৰেক্টিচ কৰাই দিম আমাৰ ফালৰ পৰা গোটেইখিনি বস্তু দেখা যাব আমাক ষ্টুডেণ্টসকলক আৰু দ্বিতীয়তে ইয়াৰ ফিজটোৰ কথা বহুতে অলপ খেলিমেলি হৈ আছে ফিজটো আমাৰ 4,500 হ'ব নৱেম্বৰৰ পৰা যিসকলে আমাৰ 1 তাৰিখৰ পৰা ক্লাছ আৰম্ভ হ'ব 4,500 হ'ব তো মোৰ হিচাপত আপোনালোকে গোটেইখিনি খেলিমেলিটো গম পালেছে এতিয়া বস্তুটো প্ৰশ্নটো গম পালে যিটো অ' এম আৰ চিটৰ কথা বা অ' এম আৰ চিটৰ বিষয়ে আৰু আগন্তুক দিনলৈ আৰু ভিডিঅ' আমি বনাব চেষ্টা কৰিম তো মোক গাৰ্জেন এগৰাকীয়ে মোক কৈছিলে যে ছাৰ এটা ভিডিঅ' বনাবচোন ল'ৰা ছোৱালীবোৰে মানে অলপ ভয় কৰে যে হোষ্টেলত থাকিব লাগিব হোষ্টেলত থাকিলে কেনেকুৱা হ'ব হোষ্টেলত কথা অলপমান ভয় কৰে মানে তাহাঁতে তো সেই বিষয়ে মানে আমাৰ ছাৰজন নবোদয় বিদ্যালয় ছাৰজনৰ লগতে মই আলোচনা কৰোঁ আমাৰ যোৰহাটৰ ছাৰজন আছিলে আমাৰ স্কুলৰে তো সেই ছাৰজনৰ লগত মই আলোচনা কৰিম তো ছাৰজনৰ ওচৰত গৈ পেলাই তাৰো কিছুদিন পিছতে সেই ভিডিঅ'টো মই দিম যে অলপমান বহুত ল'ৰা ছোৱালী ভয় কৰে যে হোষ্টেলত থকা বা হোষ্টেলৰ বিষয়ে মই আৰু অলপ আলোচনা কৰি পেলাই আপোনালোকৰ আগত মই দাঙি ধৰিম সেই টপিকটো তো তেনেকৈ মোৰ চেনেলটো আপোনালোকে চাই থাকক ফৰ্ম ফিলআপটো আহিলে মই লগালগ জনাই দিম আৰু হোৱাটছএপ গ্ৰুপটো যিটো আছে ডেছক্ৰিপশ্যনত আছে আপোনালোকে সেই হোৱাটছএপ গ্ৰুপটোত যোগদান হ'ব পাৰিব ঠিক আছে তো এটা নতুন ভিডিঅ'ত আশা কৰিছোঁ সকলোকে লগ পাম আৰু যিমানসকল ষ্টুডেণ্টছ আছে তোমালোকে এতিয়াৰ পৰা পঢ়িব আৰম্ভ কৰা তো ভালকৈ পঢ়ি যোৱা আৰু নবোদয়ত ধুনীয়াকৈ চিটটো লৈ যোৱা তোমালোক সকলোৱে আৰু